মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে আগৰ পাঠত পাই আহিলা গণতন্ত্ৰ আৰু ইয়াৰ নীতিসমূহৰ বিষয়ে ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ক্লাছ ছিক্সৰ সমাজ বিজ্ঞানৰ চেপ্টাৰ টুৱেণ্টি নম্বৰ চেপ্টাৰৰ কুৱেশ্যনখিনি আমি আলোচনা কৰিম আৰু লগতে ইয়াৰ এনচাৰখিনিও আমি আজিৰ ভিডিঅ'ত আলোচনা কৰিম ছাত্ৰ-ছাত্ৰীসকল তোমালোকে মনোযোগ দি ভিডিঅ'টো চাবা আৰু ভালদৰে বুজি পাবৰ চেষ্টা কৰিবা এক নম্বৰত দিয়া আছে প্ৰযুক্তিৰ ব্যৱহাৰে মানুহৰ জীৱনত কেনেদৰে প্ৰভাৱ পেলাইছে নিজৰ ভাষাত লিখা বৰ্তমান সময়ত বিজ্ঞান আৰু প্ৰযুক্তিক প্ৰয়োগ কৰাৰ ফলত মানুহৰ জীৱনত কেনেদৰে উন্নত কৰিব পাৰিছে বা কৃষকসকলৰ মানদণ্ড কেনেদৰে উন্নত হৈছে উত্তৰ হ'ব প্ৰযুক্তিৰ ব্যৱহাৰে মানুহৰ জীৱনত বহু ধৰণৰ প্ৰভাৱ পেলাইছে বিজ্ঞান আৰু প্ৰযুক্তিৰ উন্নয়নৰ লগে লগে মানুহৰ শ্ৰম বহু পৰিমাণে লাঘৱ হোৱা পৰিলক্ষিত হৈছে বৰ্তমান সময়ত বিজ্ঞান আৰু প্ৰযুক্তিৰ প্ৰয়োগৰ ফলত মানুহৰ দুখ কষ্টবোৰ বহু পৰিমাণে নাইকিয়া হৈছে শ্ৰম মানে দুখ কষ্ট প্ৰযুক্তিৰ ব্যৱহাৰৰ ফলত কৃষিৰ ক্ষেত্ৰত ব্যাপক উন্নতি হোৱা দেখা গৈছে বৰ্তমান কৃষকসকলে নাঙলৰ পৰিৱৰ্তে ট্ৰেক্টৰ পাৱাৰ টিলাৰ আদি ব্যৱহাৰ কৰি কম সময়ৰ ভিতৰত অধিক মাটি চহাব পৰা হৈছে আগৰ দিনত যিহেতু মানুহে নাঙলেৰে মাটি চহাইছিল নাঙলেৰে হাল বাবৰ বাবে নাঙল ব্যৱহাৰ কৰিছিল কিন্তু আজিকালি বৰ্তমান দিনত মানুহে কি কৰিছে নাঙলৰ পৰিৱৰ্তে ট্ৰেক্টৰ পাৱাৰ টিলাৰ এইবোৰ ব্যৱহাৰ কৰি অতি কম সময়ৰ ভিতৰত অধিক মাটি চহাব পাৰিছে জলসিঞ্চন ব্যৱস্থাৰ ফলত বছৰৰ সকলো সময়তে সকলো ধৰণৰ খেতিৰ বাবে পানীৰ যোগান সম্ভৱ হৈছে জলসিঞ্চন মানে পানীৰ বিভাগ উন্নত মানৰ বীজ আৰু ৰাসায়নিক সাৰৰ প্ৰয়োগৰ ফলত আজিকালি কম মাটিত অধিক ফচল উৎপাদন হয় ফচল মানে অধিক শস্য উৎপাদন হয় বহুত ধৰণৰ সাৰ ব্যৱহাৰ কৰিছে কৃষকসকলে এইবোৰৰ ফলত অধিক ফচল উৎপাদন হৈছে ফচল মানে শস্য অধিক শস্য উৎপাদন হৈছে বন নিৰুৱা শস্য কটা মৰণা মৰা যন্ত্ৰ ব্যৱহাৰৰ ফলত কৃষকৰ শাৰীৰিক কষ্ট বহু পৰিমাণে লাঘৱ হৈছে বৰ্তমান সময়ত বিভিন্ন ধৰণৰ মেচিন ওলাইছে বন কটাৰ বাবে শস্য কটাৰ বাবে মৰণা মৰাৰ বাবে এইবোৰ ব্যৱহাৰ কৰি কৃষকসকলৰ শাৰীৰিক কষ্টবোৰ নাইকিয়া হৈছে আধুনিক প্ৰযুক্তিৰ ব্যৱহাৰে আজিকালি শীতল ভঁৰালত ফচলসমূহ বহুদিনলৈ সতেজভাৱে সংৰক্ষণ কৰি ৰাখিব পাৰি বৰ্তমান সময়ত শীতল ভঁৰালত ফচলসমূহ বহুদিনলৈ সতেজভাৱে সংৰক্ষণ কৰি ৰাখিব পাৰি যেনে ফল মূল পাচলি এইবোৰ আমি শীতল ভঁৰালত বহুদিনলৈকে সংৰক্ষণ কৰি ৰাখিব পাৰি এনেদৰে গৰু ম'হ হাঁহ কুকুৰা মীন পালনৰ ক্ষেত্ৰতো আজিকালি নানা আধুনিক প্ৰযুক্তি কৌশল ব্যৱহাৰ কৰা হয় এনেবিলাক বৃদ্ধি আৰু ব্যৱহাৰ সম্প্ৰসাৰণৰ লগে লগে আমাৰ দেহৰ উৎপাদন বৃদ্ধি হৈছে কৃষকসকলৰ আৰ্থিকভাৱে লাভৱান হ'বলৈ সক্ষম হৈছে উৎপাদন মানে আয় বৃদ্ধি হৈছে এনেকৈয়ে প্ৰকৃতিৰ পৰা পোৱা কেঁচা সামগ্ৰীসমূহ কাৰখানা বা উদ্যোগত কাৰিকৰী কৌশল আৰু প্ৰযুক্তি ব্যৱহাৰ কৰি মানুহৰ উপভোগ্য সামগ্ৰীলৈ ৰূপান্তৰ কৰা হয় উদাহৰণস্বৰূপে কুঁহিয়াৰ আৰু ৰহৰ পৰা চেনি আৰু গুড় প্ৰস্তুত কৰা হয় বা গছৰ পৰা কাগজসমূহ তৈয়াৰ কৰা ইত্যাদি ঠিক তেনেদৰে আধুনিক প্ৰযুক্তিৰ ব্যৱহাৰৰ ফলত যোগাযোগ ব্যৱস্থাত যথেষ্ট উন্নতি হোৱা পৰিলক্ষিত হৈছে মোবাইল ফোন টেলিভিশ্যন কম্পিউটাৰ ইণ্টাৰনেট আদিৰ ব্যৱস্থাৰ সহায়ত এতিয়া মানুহে ঘৰতে বহি দেহ বিদেহৰ বাতৰি গ্ৰহণ প্ৰেৰণ আৰু সংৰক্ষণ কৰিব পৰা হৈছে আজিকালি বৰ্তমান দিনত নাঙলৰ পৰিৱৰ্তে খেতি বাতি কৰিবলৈ ট্ৰেক্টৰ ব্যৱহাৰ কৰিছে ট্ৰেক্টৰ ব্যৱহাৰ কৰি কম সময়ৰ ভিতৰতে অধিক মাটি চহাইছে আৰু প্ৰকৃতিৰ পৰা আমি যিবোৰ বস্তু আমি নাপাওঁ সেইবোৰ কেৱল একমাত্ৰ উদ্যোগৰ জৰিয়তেহে পাইছোঁ এইবোৰ একমাত্ৰ প্ৰযুক্তিৰ দ্বাৰাহে সম্ভৱ হৈছে বৰ্তমান সময়ত যোগাযোগ ব্যৱস্থাত যথেষ্ট উন্নতি হোৱা দেখা গৈছে বৰ্তমান সময়ত আমি ঘৰতে বহি মোবাইল ফোন টেলিভিশ্যন কম্পিউটাৰ ইণ্টাৰনেটৰ যোগেদি আমি ঘৰতে বহি বাতৰি কাকত দেশ বিদেশৰ খবৰসমূহ জানিব পাৰিছোঁ দুই নম্বৰত দিয়া আছে কৃষি আৰু উদ্যোগ খণ্ডত প্ৰযুক্তিৰ ব্যৱহাৰৰ ফলত কি পৰিৱৰ্তন আহিছে বৰ্তমান সময়ত খেতি বাতি আৰু কল কাৰখানা খণ্ডত প্ৰযুক্তিৰ ব্যৱহাৰ কৰাৰ ফলত মানুহৰ জীৱনত কি পৰিৱৰ্তন ঘটিছে উত্তৰ হ'ব কৃষি আৰু উদ্যোগ খণ্ডত প্ৰযুক্তিৰ ব্যৱহাৰৰ ফলত মানুহৰ জীৱনত বহুত ধৰণৰ পৰিৱৰ্তন আহিছে কৃষি আৰু উদ্যোগ খণ্ডত প্ৰযুক্তিৰ ব্যৱহাৰৰ ফলত বিভিন্ন পৰিৱৰ্তন আহিছে
প্ৰযুক্তিৰ ব্যৱহাৰৰ ফলত কৃষি ক্ষেত্ৰত ব্যাপক উন্নতি হোৱা দেখা গৈছে বৰ্তমান কৃষকসকলে নাঙলৰ পৰিৱৰ্তে ট্ৰেক্টৰ পাৱাৰ টিলাৰ আদি ব্যৱহাৰ কৰি কম সময়তে অধিক মাটি চহাব পৰা হৈছে আগৰ দিনত যিহেতু ট্ৰেক্টৰ পাৱাৰ টিলাৰ এইবোৰ নাছিল আগৰ দিনত মানুহে হাল বাবৰ বাবে নাঙল ব্যৱহাৰ কৰিছিল জলসিঞ্চন ব্যৱস্থাৰ ফলত বছৰৰ সকলো ধৰণৰ খেতিৰ বাবে পানীৰ যোগান সম্ভৱ হৈছে বৰ্তমান সময়ত জলসিঞ্চন ব্যৱস্থাৰ ফলত অতি সহজতে পানীৰ যোগান সম্ভৱ হৈছে পানীৰ বিভিন্ন বিভাগ আছে যাৰ ফলস্বৰূপে আমাৰ পানীৰ যোগান ধৰা সম্ভৱ হৈছে উন্নত মানৰ বীজ আৰু ৰাসায়নিক সাৰৰ ব্যৱহাৰৰ ফলত আজিকালি কম মাটিত অধিক ফচল উৎপাদন হয় ফচল মানে অধিক শস্য উৎপাদন হয় বন নিৰোৱা মানে বন কটা শস্য কটা আৰু মৰণা মৰা যন্ত্ৰ ব্যৱহাৰৰ ফলত কৃষকৰ শাৰীৰিক কষ্ট বহু পৰিমাণে লাঘৱ হৈছে বৰ্তমান সময়ত বিভিন্ন ধৰণৰ মেচিনবোৰ ওলাইছে ধান কাটিবৰ বাবে মেচিন ওলাইছে শস্য কাটিবৰ বাবে মেচিন ওলাইছে এইবোৰ ব্যৱহাৰ কৰি কৃষকসকলৰ শাৰীৰিক কষ্ট বহু পৰিমাণে নাইকিয়া হৈছে লাঘৱোৱা মানে নাইকিয়া হৈছে পোক পতংগৰ আক্ৰমণৰ পৰা শস্যক ৰক্ষা কৰিবলৈ নানা ধৰণৰ কীটনাশক দ্ৰব্য আজিকালি ব্যৱহাৰ কৰা হয় এই আটাইবিলাক ব্যৱস্থাত পৰিৱৰ্তন প্ৰযুক্তিৰ দ্বাৰা আহিছে এইবোৰ ব্যৱস্থা একমাত্ৰ প্ৰযুক্তিৰ দ্বাৰাহে সম্ভৱ হৈছে ঠিক তেনেদৰে উদ্যোগ খণ্ডটো প্ৰযুক্তিৰ দ্বাৰা বিভিন্ন পৰিৱৰ্তন আহিছে প্ৰাকৃতিৰ পৰা পোৱা কেঁচা সামগ্ৰীসমূহ কাৰখানা বা উদ্যোগত কাৰিকৰী কৌশল আৰু প্ৰযুক্তি ব্যৱহাৰ কৰি আমাৰ উপভোগৰ সামগ্ৰীলৈ ৰূপান্তৰ কৰা হয় উদাহৰণস্বৰূপে কুঁহিয়াৰৰ ৰহৰ পৰা চেনি আৰু গুড় প্ৰস্তুত কৰা আমি ব্যৱহাৰ কৰা কাগজসমূহ বাঁহ গছৰ পৰা তৈয়াৰ কৰা হয় আমি যিবোৰ কাগজ ব্যৱহাৰ কৰোঁ এইবোৰ বাঁহ গছৰ পৰা তৈয়াৰ কৰা হয় আমি ব্যৱহাৰ কৰা কাগজবোৰ বাঁহ গছৰ পৰা তৈয়াৰ কৰা হয় আমাৰ দেহত বিভিন্ন ধৰণৰ উদ্যোগ আৰু কল কাৰখানা আছে যেনে চাহ উদ্যোগ তেল উদ্যোগ লু তীখা উদ্যোগ কাগজ উদ্যোগ মৰাপাট উদ্যোগ বস্তু উদ্যোগ তাপ বিদ্যুৎ কেন্দ্ৰ জলবিদ্যুৎ কেন্দ্ৰ প্ৰযুক্তিৰ সহায়ত উদ্যোগসমূহত কম খৰচতে অধিক উৎপাদন হোৱাৰ লগতে উৎপাদিত সামগ্ৰীসমূহ কৌশলযুক্ত আৰু উন্নত মানৰ হয় উদ্যোগ স্থাপনৰ লগে লগে নিয়োগৰ সুবিধাও বৃদ্ধি পোৱা মানে আয় বৃদ্ধি পাইছে এনেদৰে উদ্যোগ খণ্ডত সামগ্ৰিক বিকাশত প্ৰযুক্তিয়ে যথেষ্ট সহায় কৰিছে বৰ্তমান সময়ত কল কাৰখানা উদ্যোগ খণ্ডত প্ৰযুক্তি বা বিজ্ঞান ব্যৱহাৰৰ ফলত যথেষ্ট সহায় হৈছে হোৱাৰ লগতে উৎপাদিত সামগ্ৰীসমূহ কৌশলযুক্ত আৰু উন্নত মানৰ হয় উৎপাদিত সামগ্ৰীসমূহ উন্নত মানৰ মানে আৰ্থিক ক্ষেত্ৰত বহুত উন্নত হৈছে উদ্যোগ স্থাপনৰ লগে লগে নিয়োগৰ সুবিধাও বৃদ্ধি পায় এনেদৰে উদ্যোগ খণ্ডৰ সামগ্ৰিক বিকাশত প্ৰযুক্তিয়ে যথেষ্ট সহায় কৰি আছে বৰ্তমান সময়ত উদ্যোগ খণ্ডত প্ৰযুক্তিৰ ব্যৱহাৰে যথেষ্ট সহায় কৰিছে 3 নম্বৰ কুৱেশ্যন চোৱা কম সময়ৰ অধিক ফচল উৎপাদন কৰিবলৈ আজিকালি কৃষকে কি ব্যৱস্থা গ্ৰহণ কৰিছে তাৰমানে কম সময়ৰ ভিতৰত অধিক শস্য ফচল মানে শস্য উৎপাদন কৰিবলৈ কৃষকসকলে লোৱা ব্যৱস্থাসমূহ কি উত্তৰ হ'ব কম সময়ত অধিক ফচল উৎপাদন কৰিবলৈ আজিকালি কৃষকসকলে কৃষকে তলত উল্লেখিত ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে 1 নম্বৰ কৃষকসকলে নাঙলৰ পৰিৱৰ্তে ট্ৰেক্টৰ পাৱাৰ টিলাৰ আদি ব্যৱহাৰ কৰি কম সময়ৰ ভিতৰত অধিক মাটি চহাইছে বৰ্তমান সময়ত নাঙলৰ পৰিৱৰ্তে কৃষকসকলে ট্ৰেক্টৰ পাৱাৰ টিলাৰ এইবোৰ ব্যৱহাৰ কৰি অতি কম সময়তে অধিক মাটি চহাব পাৰিছে 2 নম্বৰ জলসিঞ্চনৰ ব্যৱস্থা কৰি সকলো সময়ত সকলো ধৰণৰ খেতিৰ বাবে পানীৰ যোগান ধৰিছে বৰ্তমান সময়ত জলসিঞ্চনৰ ব্যৱস্থা কৰি পানীৰ বিভিন্ন বিভাগৰ ব্যৱস্থা কৰি অতি সহজতে পানী যোগান ধৰা সম্ভৱ হৈ উঠিছে 3 নম্বৰ উন্নত মানৰ বীজ আৰু ৰাসায়নিক সাৰৰ প্ৰয়োগ কৰি কম মাটিত অধিক ফচল উৎপাদন কৰিছে উন্নত মানৰ বিভিন্ন ধৰণৰ সাৰৰ প্ৰয়োগ কৰি কৃষকসকলে কম মাটিতে অধিক ফচল উৎপাদন কৰিছে ফচল মানে অধিক শস্য উৎপাদন কৰিছে 4 নম্বৰ বন নিৰোৱা শস্য কটা আৰু মৰণা মৰাৰ যন্ত্ৰ ব্যৱহাৰ কৰিছে আজিকালি বিভিন্ন ধৰণৰ মেচিনবোৰ ওলাইছে সেইবোৰৰ যোগেদি শস্য কাটিব পাৰিছে মৰণা মাৰিব পাৰিছে এইবোৰ কৃষকসকলে ব্যৱহাৰ কৰিছে 5 নম্বৰ পোক পতংগৰ আক্ৰমণৰ পৰা শস্য ৰক্ষা কৰিবলৈ নানা ধৰণৰ কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰিছে শস্যক ৰক্ষা কৰিবলৈ পোক পকীৰ পৰা ৰক্ষা কৰিবলৈ বিভিন্ন ধৰণৰ কীটনাশক দ্ৰব্য কৃষকসকলে ব্যৱহাৰ কৰিছে 4 নম্বৰ কুৱেশ্যন চোৱা তুমি জনা অসমৰ কেইটামান উদ্যোগৰ নাম লিখা
উত্তৰ হ'ব মই জনা অসমৰ কেইটামান উদ্যোগৰ নাম হ'ল চাহ উদ্যোগ, তেল উদ্যোগ, কাগজ উদ্যোগ, পাট মুগা উদ্যোগ, হাজোৰ পিতল, মুগা শিল্প ইত্যাদি। এইবোৰ হৈছে আমি জনা কেইটামান উদ্যোগ। 5 নম্বৰ কুৱেশ্যন, ইণ্টাৰনেট সেৱাৰ জৰিয়তে কেনেদৰে লাভৱান হ'ব পাৰি লিখা। বৰ্তমান সময়ত ইণ্টাৰনেটে আমাক কি কি সুবিধা প্ৰদান কৰিছে? উত্তৰ হ'ব ইণ্টাৰনেট সেৱাৰ জৰিয়তে বিভিন্ন ধৰণে লাভৱান হ'ব পাৰি। ইণ্টাৰনেটৰ সহায়ত এতিয়া মানুহে ঘৰতে বহি দেশ বিদেশৰ বাতৰি গ্ৰহণ প্ৰেৰণ আৰু সংৰক্ষণ কৰিব পৰা হৈছে। ইণ্টাৰনেট সেৱাৰ জৰিয়তে বিভিন্ন বিষয়ৰ অলেখ তথ্য পাতি সহজতে সংগ্ৰহ আৰু সংৰক্ষণ কৰিব পাৰি। মনোৰঞ্জনৰ কাৰ্যক্ৰমো এই সেৱাৰ জৰিয়তে উপভোগ কৰিব পাৰি। ইমেইলৰ জৰিয়তে এতিয়া নিমিহতে পৃথিৱীৰ যিকোনো ঠাইলৈ যিকোনো খবৰ, তথ্য, স্থিৰ ছবি বা ভিডিঅ' ছবি প্ৰেৰণ কৰিব পাৰি। বৰ্তমান সময়ত ইণ্টাৰনেটে আমাৰ বিভিন্ন কামত বিভিন্ন ধৰণে সহায় কৰি আহিছে। ইণ্টাৰনেটৰ যোগেদি আমি ঘৰত বহি বিভিন্ন খবৰসমূহ, বিভিন্ন দেশৰ, বিভিন্ন জাতি, দেশ বিদেশৰ খবৰসমূহ আমি জানিব পাৰিছোঁ। ইণ্টাৰনেটৰ যোগেদি আমি অনলাইনত পাঠদান কৰিব পাৰিছোঁ। ইণ্টাৰনেটৰ যোগেদি আমি যোগাযোগ মাধ্যম বঢ়াব পাৰিছোঁ। ইণ্টাৰনেটৰ যোগেদি লেনদেনৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ সুবিধা হৈ পৰিছে। 6 নম্বৰ কুৱেশ্যন চোৱা, চিকিৎসা সেৱাত ব্যৱহাৰ কৰা কেইবিধমান যন্ত্ৰৰ নাম উল্লেখ কৰা। সেইবোৰৰ সহায়ত কি কৰা হয় শিক্ষকৰ সহায়ত লিখা। উত্তৰ হ'ব চিকিৎসা সেৱাত ব্যৱহাৰ কৰা কেইবিধমান যন্ত্ৰ আৰু সেইবোৰৰ কাম তলত উল্লেখ কৰা হ'ল। উত্তৰ 1 নম্বৰ থাৰ্মোমিটাৰ, শৰীৰৰ উষ্ণতা জোখা হয়। পৰীক্ষাত যদি কুৱেশ্যন এনেদৰে আহে, শৰীৰৰ উষ্ণতা জোখা যন্ত্ৰটোৰ নাম কি, ছাত্ৰ ছাত্ৰীসকল তোমালোকে উত্তৰত লিখিবা থাৰ্মোমিটাৰ। 2 নম্বৰ চেটস্কোপ, হৃদযন্ত্ৰ স্পন্দন জোখা হয়। 3 নম্বৰ আল্ট্ৰাছাউণ্ড, শৰীৰৰ ভিতৰত জীৱন্ত ছবি নিৰীক্ষণ কৰা হয়। আল্ট্ৰাছাউণ্ডৰ যোগেদি ভয়ানক বা বিষাক্ত ৰোগবোৰ পৰীক্ষা কৰিব পাৰি বা চিনাক্তকৰণ কৰিব পাৰি হৈছে। প্ৰযুক্তিৰ ব্যৱহাৰে ৰোগীৰ ক্ষেত্ৰতো আমূল পৰিৱৰ্তন আনিছে। 7 নম্বৰ কুৱেশ্যন চোৱা, প্ৰযুক্তিয়ে যাতায়াত ব্যৱস্থালৈ অনা পৰিৱৰ্তনসমূহ আলোচনা কৰা। বৰ্তমান সময়ত প্ৰযুক্তিয়ে যাতায়াত ব্যৱস্থাত কি কি পৰিৱৰ্তন আনিছে বা কি কি পৰিৱৰ্তন হৈছে আলোচনা কৰা। উত্তৰ হ'ব প্ৰযুক্তিয়ে যাতায়াত ব্যৱস্থালৈ বহু ধৰণৰ পৰিৱৰ্তনসমূহ আনিছে। প্ৰযুক্তিয়ে যাতায়াত ব্যৱস্থাত পূৰ্বৰ তুলনাত, মানে আগৰ তুলনাত, বহু পৰিমাণে সুচল আৰু খৰতকীয়া কৰি তুলিছে। টকাৰ আৱিষ্কাৰৰ পাছৰে পৰা মানুহে বিভিন্ন ধৰণৰ যান বাহন প্ৰস্তুতি কৰি ল'ব পৰা হ'ল, যেনে চাইকেল, ৰিক্সা, মটৰগাড়ী, ৰেলগাড়ী আদি, উৰাজাহাজ, বিদ্যুৎচালিত ৰেল, মেট্ৰ' ৰেল আদিৰ সহায়ত নিমিহতে বহু যোজন বাট অতিক্ৰম কৰাটো সম্ভৱ হৈছে। ডাঙৰ ডাঙৰ জাহাজৰ সহায়ত নদী, সাগৰ, মহাসাগৰ আদি জলপথেৰে বহু জাহাজৰ টন গধুৰ মাল বস্তু পৰিবহণ কৰিব পাৰি। সম্প্ৰতি আমি বজাৰৰ নিতু নতুন নতুন ধৰণৰ বিলাহী মটৰ গাড়ী পয়োভৰ দেখিবলৈ পাওঁ। এইবিলাক আধুনিক প্ৰযুক্তিৰ ফল। আগৰ দিনত যিহেতু মানুহে এঠাইৰ পৰা আন ঠাইলৈ গৈছিল খোজকাঢ়ি, কিন্তু বৰ্তমান সময়ত আমি এঠাইৰ পৰা আন ঠাইলৈ যাওঁতে আমি চাইকেল, ৰেলগাড়ী, ৰিক্সা এইবোৰ ব্যৱহাৰ কৰোঁ। আগৰ দিনত মানুহে এঠাইৰ পৰা আন ঠাইলৈ যাওঁতে খোজকাঢ়ি গৈছিল, ঠেলা গাড়ী, গৰু গাড়ী এইবোৰেৰে আগৰ দিনত মানুহে এঠাইৰ পৰা আন ঠাইলৈ গৈছিল। আজিকালি চকাৰ আৱিষ্কাৰ হোৱাৰ লগে লগে মানুহৰ জীৱনত বহুত ধৰণৰ পৰিৱৰ্তন আনিলে। 8 নম্বৰ কুৱেশ্যন চোৱা, কম্পিউটাৰ আৰু প্ৰজেক্টে শিক্ষা প্ৰসাৰত কেনেদৰে সহায় কৰিছে শিক্ষকৰ সহায়ত আলোচনা কৰা। উত্তৰ হ'ব কম্পিউটাৰ আৰু প্ৰজেক্টৰ শিক্ষা প্ৰসাৰত বিভিন্ন ধৰণে সহায় কৰিছে। কম্পিউটাৰ শিক্ষা প্ৰসাৰৰ এক অন্যতম মাধ্যম। ইয়াত বিভিন্ন বিষয়ৰ তথ্য পাতিবোৰ বহুদিনলৈ নষ্ট নোহোৱাকৈ ৰাখিব পাৰি। কম্পিউটাৰত তথ্য পাতিবোৰ বহুদিন ধৰি ৰাখিব পাৰি। তথ্য পাতিবোৰ মজুত কৰি ৰাখিবলৈ ইয়াৰ কেতিয়াও ঠাইৰ অভাৱ নহয়। ছাত্ৰ ছাত্ৰীয়ে প্ৰকল্প, ছেমিনাৰ আদি শৈক্ষিক কাম কাজবোৰ কাগজ পত্ৰ খৰচ নকৰাকৈ কম্পিউটাৰৰ মাধ্যমেৰে সহজতে কৰিব পাৰে। প্ৰিণ্টাৰৰ যোগেদি কম খৰচতে কম্পিউটাৰৰ মাধ্যমেৰে
কাগজ পত্রবর ব্যবহার করিব পারে। ল্যাপটপ নোটপ্যাড আদি আবিষ্কার হওয়ার পিছত কিতাব পত্রবর কড়াই নিবলগিয়া দরে হওয়া কষ্ট দূর হল। এই সুবিধাসমূহর বাবেই আধুনিক যুগত শিক্ষার ক্ষেত্রে কম্পিউটার বহলভাবে ব্যবহার হয়ে আহিছে। কম্পিউটারে আজিকালি বিভিন্ন কামত মানুহক সহায় করে আহিছে। বর্তমান সময়ত কম্পিউটারে আমার বিভিন্ন কামত বিভিন্ন ধরনে সহায় করেছে। কম্পিউটারের যোগেদি আমি কম সময়ের ভিতরতে অতি কম সময়তে যিকোনো কাম করিব পারি। কম্পিউটারের যোগেদি আমি লেনদেনের ক্ষেত্রে বিভিন্ন ধরনের সুবিধা পাইছো। কম্পিউটারের যোগেদি যোগাযোগ মাধ্যম উন্নত হয়ে পড়েছে। কম্পিউটারের যোগেদি আমি ভিডিও চাব পারিছো। কম্পিউটারত আমি খেল খেলিব পারিছো। কম্পিউটারত আমি গান শুনিব পারিছো। আদি নানান ধরনের কামত কম্পিউটারে আমাক সহায় করে আহিছে। ঠিক তেনেদরে প্রজেক্টর জড়িয়ে আজিকালি শিক্ষাদান সহজ হয়ে পড়েছে। সাধারণ শ্রেণীকোঠার পাঠদানের লগতে সেমিনার আদিত ইয়াক ব্যবহার করা হয়। পরম্পরাগত পদ্ধতির পাঠদানতকৈ প্রজেক্টর জড়িয়ে দ্রব্য শ্রাব্য দৃশ্যর মাধ্যমত পাঠ বিষয় হওয়ার বাবে ই শিক্ষার্থীক অধিক আকৃষ্ট করে, আকৃষ্ট মানে আকর্ষণ করে। বর্তমান সময়ত প্রজেক্টর জড়িয়ে আমি অনলাইনত ছাত্রছাত্রীসকলক পাঠদান করিব পারিছো। প্রজেক্টর জড়িয়ে ছাত্রছাত্রীসকলে অনলাইনত শিক্ষা লাভ করিব পারিছে। 9 নম্বর কোয়েশ্চন চোৱা, খালি ঠাই পূৰ কৰা। ক নম্বৰ, উন্নত মানৰ ডেছ আৰু ৰাসায়নিক সাৰৰ প্ৰয়োগৰ ফলত আজিকালি কম মাটিতে ডেছ ফচল উৎপাদন হয়। উত্তৰ হ'ব 20 অধিক। খ নম্বৰ, বৰ্তমান সময়ত ডেছ স্থাপন কৰি ফচলসমূহ বহুদিনলৈ ডেছ সংৰক্ষণ কৰিব পাৰি। উত্তৰ হ'ব শীতল ভঁৰাল সতেজভাৱে। গ নম্বৰ, ইন্টারনেট সেবার জড়িয়ে বিভিন্ন বিষয়ের অলেখ তথ্য পাতি সহজতে ডেস্ক আর ডেস্ক করব পারি। উত্তর হব সংগ্রহ সংরক্ষণ। খ নম্বর, ডেস্ক হল পৃথিবীর চারিফালে কৃত্রিমভাবে প্রদক্ষিণ করাই রখা মহাকাশত স্থাপিত একটা যন্ত্র। উত্তর হব কৃত্রিম উপগ্রহ। খ নম্বর উত্তর হব কৃত্রিম উপগ্রহ। ছাত্রছাত্রীসকল আজিলৈকে ইমানে আসিলে।